কবিতাৰ শিৰোনাম সাগৰ দেখিছা, কবি দেৱকান্ত বৰুৱা। সাগৰ দেখিছা? দেখা নাই কেতিয়াও? ময়ো দেখা নাই, শুনিছোঁ তথাপি। নীলিম খলিল ৰাখি বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত ব্যাপী। মুৰি অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰে। দেখা নাই তুমি? উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ্য ঢৌ, তোমাৰেই স্মৃতিসীমা চুমি। শুনা নাই মোৰ সাগৰত তুমি? শুনা নাই ধুমুহাৰ উতলা সংগীত? বুজা নাই, অনুভৱো কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত? দেখিছা তুৰামধেনু? বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ, প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়াকাশত দেখিছানে ৰঙৰ উৎসৱ? মাজনিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া ভগা মাত? ভাবিছানে এটি বাৰু পখীৰ ডিঙি কান্দে মানুহৰ বুকুৰ সংবাদ? মই জানো তুমি কিটো জানা হেৰা মোৰ হিয়াহীনা প্ৰিয়া। তুমি জানা মাথো তুমি তুমি, মই মই। তুমিতো নাজানা হাই কিয় বাৰু, কিয় আমি গাথো জয় পৰা মালতীৰে জয়ৰ গৌৰৱমালা? মিলনৰ কাৰিং সোণালী সাজু কিয় পৃথিৱীৰ দুখৰ বোকাৰে আমি? হৃদয়ৰ ৰঙাতেজ থালি প্ৰতিমাৰ পখালো চৰণ কিয়? তুমি নুবুজিবা সখী, কিনো বেদনাত ষষ্ঠীত প্ৰতিষ্ঠা কৰা দেৱীক বিসৰ্জো আমি বিজয়াৰ বিফল সন্ধ্যাত? সন্ধিয়া আহিছে নামি, থক হেৰা নল নেলাগে জ্বলাব চাকি। দুটি নয়নৰ সহজ প্ৰভাৰে আজি নাহিবা তিমিৰ তুমি অন্ধকাৰ মোৰ জগতৰ। ধন্যবাদ।